Hi everyone, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। তো আজি ৰেচিপিটো হ'ল মোৰ prawns malai curry. Then friends, মোক মাছখিনি তেওঁলোকে ভালদৰে বাছি কৰি দিছিলে, কিন্তু তেওঁলোকে এই সূতাডাল উলিয়াই দিয়া নাছিলে। তো মই ঘৰত নি এই সূতাডাল উলিয়াই লৈছিলোঁ। আপোনালোকে এই সূতাডাল উলিয়াই নে মোক জনাবচোন। এই সূতাডাল উলিয়াই ল'ব লাগে বোলে। এতিয়া মই নিমখ হালধি অকণমান জলকীয়া গুড়ি আৰু ধনিয়া গুড়ি এনেকৈ সানি পেলাই অকণমান টাইম থৈ দিছিলোঁ। মই মিডিয়াম সাইজ পিঁয়াজ এটা এনেকৈ পেষ্ট কৰি লৈছিলোঁ। তাৰপিছত ইয়াত আদা আৰু নহৰু আৰু দুটা জলকীয়া গ্ৰীণ চিলি এনেকৈ দি পেলাই পেষ্ট কৰি লৈছিলোঁ। এতিয়া মাছখিনি মই ফ্ৰাই কৰি ল'ম। এতিয়া মই মাছ ভজা তেলখিনিতে এনেকৈ পিঁয়াজৰ পেষ্টখিনি দি দিছিলোঁ। মই প্ৰথমতে তেজপাত আৰু লং ইলাচি দালচিনি দিব লাগিছিলে, মই পাহৰি গ'লোঁ, সেইকাৰণে এতিয়া ছাইডতে দি লৈছিলোঁ। এইবাৰ ইয়াত পেষ্ট কৰি থোৱা বিলাহী এনেকৈ দি দিছিলোঁ। ইয়াৰ পিছত হালধি, ধনিয়া গুড়ি, জলকীয়া গুড়ি অকণমানকৈ দি দিছিলোঁ। এতিয়া নিমখ এড কৰিছিলোঁ। এতিয়া ফ্ৰেণ্ডছ, মই গৰু গাখীৰ এনেকৈ একাপ দি দিছিলোঁ। আপোনালোকে নাৰিকলৰ গাখীৰো ওলাইও দিব পাৰে। নাৰিকলৰ গাখীৰটো দিলেও ভাল হয়, গৰু গাখীৰ দিলেও ভাল হয়, অপশ্যনেল হয়, যোনটো আপুনি মন যায় সেইটো দিব পাৰে। এতিয়া মই ইয়াত মাছকেইটা এনেকৈ এৰি দিছোঁ। এয়া মোৰ মালাই কাৰীটো ৰেডি হ'ল। এতিয়া ইয়াত অকণমান ধনিয়া পাত দি পেলাই নমাই দিম আৰু। দেন মোৰ মালাই কাৰী ৰেডি। কেনেকুৱা লাগিছে বাৰু ফ্ৰেণ্ডছ জনাবচোন। আৰু খাবলৈ ফ্ৰেণ্ডছ বহুতেই টেষ্টি হৈছিলে। আপোনালোকে ঘৰত ট্ৰাই কৰিবচোন। তেনেহ'লে আজিৰ ব্লগটো ইয়াতে সামৰিলোঁ। ভাল লাগিলে প্লিজ মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব। তেনেহ'লে আকৌ লগ পাই আছোঁ নতুন এটা ব্লগত, নতুন এটা ৰেচিপি লৈ। তেনেহ'লে বাই বাই।